Hello guys, welcome to my channel Devagar Blog. Aji moi apnalog eta feel lekhabo bisachu. Hetu feel mane enka feel hetu British jawanar feel hoy. Apnalog aji moi ei video tute dekham. Aru ajikali sahab bilak khele police officer, army officer bilak khele. Hetu apni feel kotu na babo eta amar Lokhimpurot ase feel apni ahi sabo pare. Bolok apnak ekam moi video khon dekham. Bolok video khon arambho koru. I'm a golf field to move. Yeah, I'm a golf field to move. Yeah, I'm a logger. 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 I'm Oh, down our gosses, say, we have to say over it. Make a green field of my soup, make a golf field of my soup. Say, I have a little bit. আপনা লোকে চাইছে কালি আজি হনিবার কাল দেবার বলি মানে বিলাকে গলফ এডো ফিল্ড তো কি সাফা করি আছে কিবা পারমিশন লবলে হল কালি মানে গলফ খেলাছে পারমিশন লবলে হল লেটার কইবা মানা কইছে আর ক্লিন ভারত কি কব আর ক্লিন ভারত জায়গাটো ল আপ ডাউন আছে এটো এটোই কয় গ্রিন ফিল্ড বুলি আপোনালোকক দেখাইছো কি সব এনজয় কৰক Can we touch them? আপোনালোকে চাব পাৰে হেয়া আমাৰ জহিং বাগান আপোনালোকে ভালকে চাব পাৰে জুম কৰিছো আমি পাৰে কেলে উছলৈ যাম এফিলেটো কলম মাই দিছে এটুকনি পাত বিলাক নাই বাৰু এখিনি পাত আছে আপোনাক উছত গৈ দেখাইছো Mobile to search kotha mai kisu ke power bank di logai asu logai mani chalai asu এয়া কলম মাই দিছে এই বিলাক একদম হারা ভরা
আমি একে জুম কৰি দেখাইছো, একে অলপ দূৰ আছে, আপোনালোকক দেখাম। ডাউন উঠি আছো, আপুনি চাব পাৰে। আমি যোনটো চাপাত পাওঁ, চাপাত পাওঁ এইবিলাক গছ দিয়ে পাওঁ। আৰু যদি এইটো বস্তু আমি চেফটি নকৰোঁ তেতিয়া আৰু চাপাত নাপাওঁ আমি। আপোনালোকক কৈছোঁ এই জেগাটোত আহিব আপোনালোকে, আপোনালোকক কৈছোঁ এই জেগাটোত আপোনালোকে আহিব, বহুত ধুনীয়া জেগা। আপোনালোকে আহি চাই যাব, একেবৰ্তমান ৰ'দ দি আছে, বৰ্তমান আপোনালোকে চাই যাব জেগাখন, বহুত ধুনীয়া ডাঙৰ জেগা, কমচে কম 2 কিলোমিটাৰ হ'ব। আপোনালোকে মই এটা বস্তু দেখাব বিচাৰিছোঁ, এই গল্ফ খেলে যে, গল্ফ খেলে এই গল্ফখন, ইয়াত বলটো মাৰিব লাগে, সোমাব লাগে। মই বাৰু নাজানো খেলখন কেনেকৈ খেলে, যোনে খেলে সিয়ে জানে বাৰু। ৰাউণ্ড কৰি একদম চাৰিওফালে একদম ৰাউণ্ড কৰি ইয়াত বনাই দিছে, চাফা কৰি দিছে। এইফালে অলপ বেছি ঘাঁহ, সৰু সৰু, ইয়াত লিখা আছে, আপোনাক অলপ জুম কৰি দেখাই দিওঁ। এই লিখা আছে হল 2 বুলি কয়, আপোনালোকে চাব পাৰে, হল 2 বুলি লিখা আছে। ইয়াত কিবা পানী চানী বটল চটল থয়, আপোনালোকে এয়া দেখা দিছোঁ চপা পাতখিনি। মানুহবিলাকে পাত তোলে ইয়াত, এনেকুৱা এই কলি কলিবিলাক এনেকৈ উঠাই বেগত ভৰাই, আকৌ এনেকৈ উঠাই এনেকৈ বেগত ভৰাই, বুজিছেনে আপোনালোকে, এইখনে পাত বনে। আপোনালোকে একদিন য'ত বনায় সেই ফেক্টৰীখনত ভিডিঅ' এটা বনাম বুলি ভাবিছোঁ। একদম ডাঙৰ ডাঙৰ গছ আছে, তলত বগা ৰং মাৰা, পূৰা একদম ধুনীয়াকৈ সাজি সাজি থৈছে আৰু। আপোনাক এণ্ডিঙলৈকে দেখাই যাম, ইয়াত জানো কি হৈছে জানো, অলপ ওখ কৰি থৈ দিছে, কিবা পুতিব পাৰে গৰু চৰু। জেগাবিলাক বহুত ধুনীয়া হৈছে, এনেকৈ ডাউন হৈ আছে, তাৰপিছত মাজত শিলগুটি কেইটামান, এই বহুত ধুনীয়া জেগাখন। এইখিনি এটা ৰাস্তা আছে, সেইফালে এটা বেলেগ মানে গাঁও আছে, সেইফালে যোৱা ৰাস্তা একেবাৰে আমি নাযাওঁ, লেকিন আপোনাক দেখাইছোঁ, আপুনি একবাৰ আহক, ঘূৰি আহক, চাই লওক, বহুত ধুনীয়া জেগাবিলাক। আমি এতিয়া ডাউন ডাউনলৈ গৈছোঁ, সেইটো কিন্তু ডাউন ডাউন লাগি আছে, বহুত ধুনীয়া জেগাখন, আপুনিও আহিবা এদিন। আপুনি আহিলে শনিবাৰ নাহিব, আপুনি আহিলে মনডে আহিব, মনডে কেনে আপোনাক মানে চেফটি ভাল, কোনো নধৰে আৰু, নহয় চকীদাৰে এনেকৈ চিনি নোপোৱা মানুহ হ'লে ধৰিব পাৰে। আমাৰতো বাৰু ইয়াৰে হয়, মই চিনি পায় বুলি সোমাব দিছে আৰু। বহুত ধুনীয়া জেগাখন, আপোনালোকে আহিব। জহিং নৰ্থ লখিমপুৰ জহিং টি ষ্টেট, আপুনি গুগল মেপতো মাৰি আপুনি আহিব পাৰে, আপোনালোকে চাই দিব। মই এটা মিউজিক লগাই দিম, আপোনালোকে এনজয় কৰিব। আপোনালোকে দিম, এই মাজত নালা মানে পানী ভৰা নিচিনা আছে, আমি ইয়াৰ পৰাই পাৰ হ'ম। কেতিয়াবা মাইণ্ড ফ্ৰেছ কৰিব আছে, আমি এইখিনি ঠাইলৈ আহোঁ, এইখিনিত আমি বহোঁ, এইখিনি ঠাইলৈ আহোঁ, এইখিনিত আমি বহোঁ। আমি কেতিয়া তলৰ পৰা পাৰ হ'ম,
আমি এনেকৈ তলৰ পৰা পাৰ হ'ম। দেখিলে আপুনি পাগৰিকে মোৰ লগত পাৰ হৈছে এইয়া আমি আহি গ'লোঁ। আমি কেতিয়াবা মাইণ্ড ফ্ৰেছ কৰিবলৈ এইখিনি জেগালৈ ঠাইলৈ আহোঁ। ৰাতিপুৱা আহিলে বেছি ভাল, ৰাতিপুৱা আহিলে গছৰ ছাঁ থাকে, ৰ'দটো এই ছাইড থাকে না, আমি ইয়াত বহোঁ। বা সেই আগত ডাঙৰ গছডাল আছে, এইখিনি দেখিলে ডাঙৰ গছডাল আছে, তাতো বহোঁ। কিবা ট্ৰেক্টৰ সোমাইছে কিজানি ইয়াত, আপোনালোকে আৱাজটো শুনিছে কিজানি? আমি ইয়ালৈ আহোঁ বহিবলৈ, লগৰটোকে থিয় হৈছোঁ জাষ্ট তাত বহি মেলি। আপোনাক দেখাম কেনেকৈ বহি আমি ৰেষ্ট কৰোঁ লগৰ ৰুমত। আমি এনেকৈ বহি এই ঠাইটোত আমি এনেকৈ বহি ৰেষ্ট কৰোঁ। কেতিয়াবা ৰাতিপুৱা মাইণ্ড ফ্ৰেছ কৰিবলৈ বহুত ধুনীয়া জেগা, আপুনি এবাৰ আহি চাব না, মই কৈছোঁ আপুনি আহি চাব, বহুত ধুনীয়া জেগা। আমি একেই জাষ্ট বহি আছোঁ। মই একে গোটেইখিনি দেখাই দিব বিচাৰিছোঁ ওপৰৰ পৰা। দেখা পাইছোঁ সেইখন ঘৰ চাইছে আপোনালোকে, সেইখন ঘৰ, এইটো চাহাবৰ ঘৰ হৈছে। পাহৰি গৈছিলোঁ, ছাবস্ক্ৰাইব আৰু বেল আইকনটো বজাই দিব।